পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, যদি আপোনালোকৰ ঘৰত কেঁচু আছে তেনেহ'লে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। জন্মৰ পৰা বিশেষকৈ ছয় মাহলৈকে কেঁচুৱাবিলাকৰ যদি নাকৰ সমস্যা হয়, চৰ্দি হয়, কি ড্ৰপ ব্যৱহাৰ কৰিলে কোনো ছাইড ইফেক্ট নহয়, কোনো ক্ষতি নহয়, সেই ড্ৰপৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব, আশা কৰোঁ উপকৃত হ'ব আৰু মোৰ ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। আপোনাৰ শ্বেয়াৰে বেলেগ এজন উপকৃত হ'ব পাৰিব। আৰু যদি মোৰ চেনেল ছাবস্ক্রাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্রাইব কৰিব আৰু এটা লাইক কৰিব। যদি কিবা বুজিবলগীয়া থাকে কমেণ্ট বক্সত জনাব, মই বুজাই দিম। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এছেনশিয়েল ডাক ট্ৰেইনাৰ। বন্ধুসকল, আপোনালোকে স্ক্ৰীণত ধুনীয়াকৈ দেখি আছে মেক্সট্ৰা এছ নেজাল স্প্ৰে। বহুত ভিউৱাৰ্ছে ব্যৱহাৰ কৰিছে, কোনে কোনে ব্যৱহাৰ কৰিছে, কি ৰিজাল্ট পাইছে কমেণ্ট বক্সত জনাব। মেক্সট্ৰা এছ ড্ৰপত এটাই কম্পজিশ্যন দিয়া হৈছে, ছডিয়াম ক্লৰাইড, আৰু এই কম্পজিশ্যনটোৰ কোনো ছাইড ইফেক্ট নাই, একেবাৰে ছেফ হয় কেঁচুৱাবিলাকৰ কাৰণে। আৰু এটা বটলত 20 ml আছে, তাৰ মূল্য হ'ল 45.90 টকা। মেক্সট্ৰা এছ নেজাল ড্ৰপ বহুত ভাল কোম্পানী, জুবিনটাস কোম্পানীয়ে বনাইছে। যিকোনো ফাৰ্মাচীত সহজে পাই যাব বা অনলাইন যোগেদি পাৰ্চেচ কৰিব পাৰিব। আৰু এই ড্ৰপটো ঘৰত ৰাখিব যিসকলৰ ঘৰত কেঁচুৱা আছে, বিনা চিকিৎসকৰ পৰামৰ্শত কেঁচুৱাক ব্যৱহাৰ কৰিব পাৰিব, কোনো ছাইড ইফেক্ট নাই, কোনো ক্ষতি নকৰে। মেক্সট্ৰা এছ নেজাল স্প্ৰে নাকৰ ভিতৰত যি কোষ কলাবোৰ আছে সেমেকা কৰি ৰাখে, আৰু নাকৰ ভিতৰত যেতিয়া শুকান হৈ যায় তেতিয়া নাকত জ্বলা পোৰা কৰে, সেই জ্বলা পোৰা উপশম কৰে। আৰু নাকৰ ভিতৰত দাঁত বা শুকান স্পেজমা অৰ্থাৎ মিউকাছ নিষ্কাৰণ কৰাত সহায় কৰে। মেক্সট্ৰা এছ ড্ৰপ কেঁচুৱাবিলাকৰ যদি চৰ্দি হয়, শুকান চৰ্দি, নাক বন্ধ হৈ গৈছে, তেতিয়া কেঁচুৱাবিলাকৰ কেতিয়াবা কাহ হয় অৰ্থাৎ নাক বন্ধ হোৱাৰ ফলত ডিঙি শুকাই যায়, তেতিয়া কাঢ়ি থাকে, নেজাল ড্ৰপ দিলে, নেজাল চেলাইন ড্ৰপ দিলে সেই নাক ভিজা ভিজা হৈ যাব, সেমেকা হৈ যাব আৰু তেতিয়া কাহ নহয় অৰ্থাৎ কাঢ়ি নাথাকে। মেক্সট্ৰা এছ নেজাল ড্ৰপ কেঁচুৱাবিলাকৰ যিকোনো কাৰণত চৰ্দি হৈছে, নাক জাম হৈ গৈছে, বন্ধ হৈ গৈছে, কাহ হৈছে ব্যৱহাৰ কৰিব পাৰিব। মেক্সট্ৰা এছ নেজাল ড্ৰপ ব্যৱহাৰ কৰিলে কোনো ক্ষতি নকৰে, কোনো ছাইড ইফেক্ট নকৰে। মেক্সট্ৰা এছ নেজাল ড্ৰপ কেঁচুৱাবিলাকক যদি বেছি শুকান হয়, নাক বন্ধ হৈ যায়, তেনেহ'লে 2 ফুটাকৈ 4 ঘণ্টাৰ মূৰে মূৰে বা 5 ঘণ্টাৰ মূৰে মূৰে ব্যৱহাৰ কৰিব পাৰিব। যেতিয়া ভাল পাব তেতিয়া বন্ধ কৰি দিব, যেতিয়া অসুবিধা পাব তেতিয়া ব্যৱহাৰ কৰিব পাৰিব। মেক্সট্ৰা এছ নেজাল ড্ৰপ কেঁচুৱা যদি থাকে ঘৰত এটা ৰাখিব, ঠাণ্ডাৰ সময়ত বিশেষকৈ কেঁচুৱাবিলাকৰ সেই নাক জাম হোৱাৰ ফলত, চৰ্দি হোৱাৰ ফলত কাহ হোৱাৰ সম্ভাৱনা থাকে। সেয়ে নাক জাম যদি হয়, বন্ধ হয়, তেতিয়াহ'লে মেক্সট্ৰা এছ ব্যৱহাৰ কৰিব। মেক্সট্ৰা এছ ড্ৰপৰ ৰিভিউ এইখিনি। আশা কৰোঁ আপোনালোকে বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ' ইমান। সকলো ভালে থাকক, ধন্যবাদ।